সাবস্ক্রাইব কৰক টাইমছ গুৱাহাটীক আৰু বেল আইকনটো টিপক আমাৰ বাতৰিসমূহ পোনপটীয়াকৈ পাবলৈ। জিলা পৰিষদৰ প্ৰাৰ্থীৰ ঘৰত চিমেণ্টৰ বেগৰ লেট্ৰিন, চেনিটেৰী লেট্ৰিন নথকা সত্ত্বেও পঞ্চায়ত নিৰ্বাচনত অৱতীৰ্ণ হৈছে জিলা পৰিষদৰ সদস্য প্ৰাৰ্থী হিচাপে। ৰাজ্যিক নিৰ্বাচন আয়োগৰ ঘোষণা ফুটুকাৰ ফেনত পৰিণত হ'ল। জিলা পৰিষদৰ প্ৰাৰ্থীৰ ঘৰত নাই এটাও চেনিটেৰী লেট্ৰিন, পিছে প্লাষ্টিক চিমেণ্টৰ বেগেৰে বনোৱা ডিজিটেল লেট্ৰিন আছে দুটা। ঘৰত চেনিটেৰী লেট্ৰিন নথকা সত্ত্বেও জিলা পৰিষদৰ সদস্য হিচাপে অৱতীৰ্ণ হ'ল কেনেকৈ? ৰাজ্যিক নিৰ্বাচন আয়োগৰ ঘোষণা ফুটুকাৰ ফেনত পৰিণত হ'ল নেকি? সমগ্ৰ ৰাজ্যৰ লগতে এতিয়া পঞ্চায়ত নিৰ্বাচনৰ বতাহ। পঞ্চায়ত নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ হ'লে প্ৰাৰ্থীৰ যোগ্যতা মাপকাঠি নিৰূপণ কৰিছে ইতিমধ্যে ৰাজ্যিক নিৰ্বাচনী আয়োগে। নিৰ্বাচন আয়োগৰ বিধি অনুসৰি দুটাতকৈ অধিক সন্তান শিক্ষাগত অৰ্হতাৰ লগতে বিশেষকৈ পঞ্চায়ত প্ৰাৰ্থীগৰাকীৰ ঘৰত থাকিব লাগিব চেনিটেৰী লেট্ৰিন। তদুপৰি মনোনয়ন পত্ৰৰ লগতে প্ৰাৰ্থীয়ে দাখিল কৰিব লাগিব যাৱতীয় প্ৰমাণ পত্ৰ আৰু পায়খানা থকাৰ হলফনামা। পঞ্চায়ত আইন 2018ৰ জৰিয়তে সকলো ঠিকে থাকে থাকিলে মনোনয়ন বৈধ নহ'লে অবৈধ, কিন্তু বটদবা সমষ্টিত এই বিধি উলংঘা কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈছে এইগৰাকী প্ৰাৰ্থী। নাম তেওঁৰ মুৰ্চিদা খাতুন। এওঁক বটদবা সমষ্টিৰ অন্তৰ্গত 10 নং হাতীচুং জিলা পৰিষদৰ সদস্য হিচাপে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে বদৰুদ্দিন আজমল নেতৃত্বাধীন এআইডিএফৰ দলে। মই আগতেতো ইয়াৰ বিষয়ে যে পায়খানা যে এনেকুৱা হ'ব লাগে সেইটোতো মই আগতে গম পোৱা নাছিলোঁ। এতিয়া যিটো আছে সেইটো দিয়ে আমি যিবিলাক ফৰ্ম ফিল আপ কৰি দিছোঁ সেইটো যদি তাত হৈ গৈছে তেনেহ'লে সেইটো মই নিশ্চিত যে সেইটো হ'বই লাগিব। ক'ব মোৰ পৰা কোনোটো প্ৰমাণ পত্ৰ নিয়া নাই, এতিয়া মই কি ক'ম? কাৰণ যিটো দৰকাৰ কি দৰকাৰ এইবিলাকতো মই সবিশেষ নাজানো। অন্যান্য প্ৰাৰ্থীবিলাকে আপোনাৰ পৰা প্ৰমাণ পত্ৰ নিছেনে? অন্যান্য 2-4 জনে নিছে, সকলোৱে নিয়া নাই। সকলোৱে নিয়া নাই, কিন্তু মুৰ্চিদা খাতুন যিগৰাকী জিলা পৰিষদৰ এআইডিএফ দলৰ পৰা মানে প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছে তেখেতে আপোনাৰ পৰা কিবা কোনো কাগজ নিয়া নাই? কোনো কাগজ নিয়া নাই। আনহাতে অঞ্চলটোৰ গাঁওবুঢ়াৰ পৰাও লোৱা নাই চেনিটেৰী লেট্ৰিন থকাৰ কোনো প্ৰমাণ পত্ৰ। অসম পঞ্চায়তৰ 2018 আইনৰ ৰাজ্যিক নিৰ্বাচন আয়োগৰ ঘোষণা তথা নীতি নিৰ্দেশনা উলংঘা কৰা এইগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে ৰাজ্যিক নিৰ্বাচনী আয়োগে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিব? মনোনয়ন পত্ৰ পৰীক্ষা কৰা চৰকাৰী বিষয়া কৰ্মচাৰী আশীৰ্বাদ পাইছে নেকি এইগৰাকী প্ৰাৰ্থীয়ে? এই ক্ষেত্ৰত ৰাজ্যিক নিৰ্বাচন আয়োগে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে হ'ব লক্ষণীয়। ডিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।